Hello everyone, welcome to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি লৈ আহিছো ঘৰতে বনোৱা কালাৰফুল পনীৰৰ এটা ৰেচিপি। ইয়াৰ পৰা বিভিন্ন ধৰণৰ স্টাৰ্টাৰ, এপেটাইজাৰৰ পৰা আৰম্ভ কৰি মেইন ডিছলৈকে বনাব পাৰি আৰু দেখিবলৈও আকৰ্ষণীয় হয়। ঘৰত বনোৱা পনীৰৰ বহুত সফট হয় আৰু খাবলৈও ভাল হয়। ইয়াত ম্যানুফ্যাকচাৰিং আৰু এক্সপায়াৰি ডেটৰ কোনো টেনচন নাথাকে। তেতিয়া হলে আহক বনাও কালাৰফুল পনীৰ। পনীৰ বনাবলৈ ইয়াত মই 1 লিটাৰ গৰু গাখীৰ লৈছো। পাত্ৰটো আধা লিটাৰ আছে আৰু আধা লিটাৰ লৈ লম পাছত। গৰু গাখীৰৰ পনীৰ বনালে বেছি ভাল হয়, কিন্তু যদি মহৰ গাখীৰৰ পনীৰ বনাই তেন্তে আধা গৰু আৰু আধা মহৰ গাখীৰ মিক্স কৰি লব। অকল মহৰ গাখীৰৰ পনীৰ বনালে পনীৰটো ভালকে নবনে। চিলি ফ্লেক্স লৈছো 1 টিস্পুন। সৰু সৰুকে কটা ধনিয়া লৈছো 1 টেবুল চামুচ আৰু হোৱাইট ভিনেগাৰ লৈছো 2 টেবুল স্পুন। এতিয়া এখন সসপেনত গাখীৰখিনি দি দিছো। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি এখন হেতা বা হেণ্ড বিটাৰে লৰাই থাকিম যেতিয়ালৈকে গাখীৰখিনি এটা উতল নাহে। কন্টিনিউয়াছলি এইটো কাৰণে লৰাই থাকিব লাগিব যাতে গাখীৰখিনিৰ পৰা ক্ৰীমবোৰ সেপাৰেট হৈ নাযায়, নহলে ক্ৰীমখিনি সেপাৰেট হৈ গৈ পাছত খৰ বনি যাব। গেছৰ ফ্লেমটো মই হাই মিডিয়াম কৰি আছো কাৰণ পটককে উতলিবলৈ দিয়া নাই, লাহে লাহে উতলিবলৈ দিম। গাখীৰখিনি এতিয়া লাহে লাহে উতলিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম আৰু 5 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি থম যাতে গাখীৰৰ টেম্পাৰেচাৰটো অকণমান ডাউন হয়। এতিয়া ইয়াত ভিনেগাৰখিনি এড কৰিম। ভিনেগাৰখিনি এড কৰি লাহে লাহে হেতাখনে এনেকৈ লৰাই থাকিম। যদি গাখীৰটো নাফাটে তেতিয়া আৰু অকণমান ভিনেগাৰ এড কৰিব পাৰে। কেতিয়াবা ভিনেগাৰ বেছি দিব লগা হ'ব পাৰে, কোনো কথা নাই, আপোনালোকে এডজাষ্ট কৰি ল'ব। ইয়াত কাটি থোৱা ধনিয়াখিনি আৰু চিলি ফ্লেক্সখিনি দি দিম আৰু লাহে লাহে লৰাই থাকিম যেতিয়ালৈকে ক্ৰীমখিনি সেপাৰেট হৈ নাযায়। লাহে লাহে দেখিব যে গাখীৰখিনি ফাটি পানী আৰু পনীৰলৈ পৰিৱৰ্তন হৈছে। এতিয়া এখন এনেকৈ চালনী লৈ ল'ব। তাৰ ওপৰত এখন সাফা কাপোৰ দিব। মই ইয়াত ধুতি কাপোৰ ইউজ কৰিছোঁ। ধুতি কাপোৰ বহুত ভাল হয় সেকিবৰ কাৰণে। এতিয়া ইয়াত পনীৰখিনি সাকি লম। ধুনীয়াকে পানীখিনি আঁতৰাব লাগিব। পনীৰৰ পৰা পানীখিনি আঁতৰাই ৰাখিলোঁ। এতিয়া ইয়াত অকণমান ঠাণ্ডা পানী দি পনীৰখিনি অকণমান ভালকৈ ধুই ল'ব লাগিব। এতিয়া পনীৰখিনি আলাখত চেপিব লাগিব আৰু এখন গধুৰ প্লেট বা গধুৰ পাত্ৰ দি পনীৰখিনি 1 ঘণ্টামানৰ কাৰণে ৰাখি থম যাতে ইয়াৰ পৰা এক্সেছ পানীবোৰ ওলাই যায় আৰু এটা শেপ লৈ লয়। এতিয়া পনীৰখিনি মনে বিচৰা শেপত কাটি ল'ব আৰু বিভিন্ন ব্যঞ্জনত ব্যৱহাৰ কৰিব পাৰিব। যদি মোৰ এই ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব। Thank you for watching Satya'sKitchen. So viewers, bye for now.